আৰক্ষী থানাত ফ্ৰিজৰ পানী লাগে শুভলক্ষ্মী। ৰাজ আতিথ্য বিচাৰি মুখ ঠেকেচা শুভলক্ষ্মী। নিশা ফ্ৰিজৰ পানী বিচাৰি হাইৰাণ হোৱা শুভলক্ষ্মীয়ে নৰ্মেল পানীৰেই পুৰাবলগীয়া হ'ল তৃষ্ণা। মনৰ বেজাৰত পুৱা চাহ নেখাই গ্ৰহণ কৰিলে মাত্ৰ এগিলাচ গৰম পানী। বন্ধ কৰা মহিলাক নিৰ্যাতনৰ গোচৰত অভিযুক্ত নিলম্বিত ASP শুভলক্ষ্মী দত্তই ৰঙাঘৰত পাৰ কৰিলে এনিশা। আৰক্ষীৰ কব্জাত শুভলক্ষ্মীয়ে ব্যৱহাৰ কৰা নাই মোবাইল ফোন। শিৱসাগৰ সদৰ আৰক্ষী থানাতেই জেৰাৰ পাছত জেৰা শুভলক্ষ্মী। দেওবাৰে পুৱাৰে পৰা জেৰাৰ সন্মুখীন হোৱা শুভলক্ষ্মী দত্তক চিকিৎসালয়ত স্বাস্থ্য পৰীক্ষাৰ অন্তত পুনৰ জেৰা চলায় তদন্তকাৰী আৰক্ষীয়ে। অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰকাশ মেধিৰ নেতৃত্বত চলিছে ঘটনাৰ তদন্ত। ইফালে আৰক্ষী হলেও DGPৰ নিৰ্দেশত চলা তদন্তৰ বাবে আৰক্ষীৰ পৰা অকণো সহানুভূতি লাভ কৰিবলৈ সক্ষম হোৱা নাই নাৰী হৈও নাৰীক নিৰ্যাতনত অভিযুক্ত শুভলক্ষ্মীয়ে। আইনমতে ঘটনাৰ নিখুঁত তদন্তৰ আশ্বাস তদন্তকাৰী বিষয়াৰ। নিলম্বিত ASP গৰাকীৰ নাজিৰাৰ কোৱাৰ্টাৰতে অকথ্য নিৰ্যাতনৰ সন্মুখীন হৈছিল বন কৰা মহিলা অনিমা প্ৰজা। তদন্তকালত নাজিৰাৰ কোৱাৰ্টাৰতো অভিযান চলাব পাৰে আৰক্ষীয়ে। শনিবাৰে নাটকীয়ভাৱে গ্ৰেপ্তাৰৰ পাছত আদালতে তিনিদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছিল শুভলক্ষ্মী দত্ত। কেৱল অনিমা প্ৰজাই নহয়, অনবৰতে চাতুৰ দৰে লাগি থকা হোমগাৰ্ড আৰু দেহৰক্ষীক নিৰ্যাতনতো অভিযুক্ত শুভলক্ষ্মীৰ বিৰুদ্ধে শিৱসাগৰ আৰু নাজিৰা থানাত ৰুজু হৈ আছে মুঠ তিনিটা গোচৰ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট।